নমস্কার, মই ৰাহুলে আপোনালোকৰ আগন্তুক হ'বলগীয়া এক্সামবোৰৰ সহায় হোৱাকৈ পুনৰ এটি নতুন ভিডিঅ' লৈ আহিছোঁ, যিটো কাৰেণ্ট এফেয়াৰ্ছৰ পৰা লোৱা হৈছে। বলকচোন, পলম নকৰাকৈ ভিডিঅ'টো আৰম্ভ কৰোঁ। গজ উৎসৱ 2023 নো কি, আহক জানি লওঁ চমুকৈ। ৰিচেণ্টলি যোৱা 7 এপ্ৰিল 2023 ইট প্ৰেচিডেণ্ট অৱ ইণ্ডিয়া শ্ৰীমতী দ্ৰৌপদী মুৰ্মুৰ কাজিৰঙা নেশ্যনেল পাৰ্কত গজ উৎসৱ 2023ৰ ইনগ্ৰেশ্যন চেৰিমনিত পাৰ্টিচিপেট কৰে আৰু তেওঁ দুদিনীয়াকৈ অনুষ্ঠিত হোৱা কাৰ্যসূচীটো ইনগ্ৰেশ্যন কৰে। আৰু এই কাৰ্যসূচীটো ছাকচেছফুলি 30 বছৰ প্ৰজেক্ট এলিফেণ্ট কমপ্লিট কৰাৰ বাবে অনুষ্ঠিত কৰা হৈছিল। 1992 চনত মিনিষ্ট্ৰী অৱ এনভাইৰমেণ্টে প্ৰজেক্ট এলিফেণ্ট লঞ্চ কৰে আৰু ইয়াৰ লক্ষ্য আছিল এলিফেণ্টৰ নেচাৰেল হেবিটেট প্ৰটেক্ট কৰাৰ বাবে ষ্টেটক ছাপৰ্ট কৰা আৰু লং টাৰ্ম ছাৰ্ভাইভেল ইনচিয়'ৰ কৰা। বিশেষকৈ এছিয়ান এলিফেণ্ট ভাৰতত কৰ্ণাটকাত হায়েষ্ট পোৱা যায়, তাৰপিছতে অসম আৰু কেৰেলা। এছিয়ান এলিফেণ্ট পৃথিৱীত 50,000-60,000 বৰ্তমান আছে, তাৰে 29,964 এলিফেণ্ট পপুলেশ্যন ইণ্ডিয়াত আছে একৰ্ডিং টু 2017 চেঞ্চাছ মতে। আৰু এৰাউণ্ড 60% স্পিচিজ গ্ল'বেল পপুলেশ্যন ফাউণ্ড ইন ইণ্ডিয়া, অৰ্থাৎ 60% এলিফেণ্টৰ পপুলেশ্যন ইণ্ডিয়াত পোৱা যায়। ইণ্ডিয়াত বিশেষকৈ 33খন এলিফেণ্ট ৰিজাৰ্ভ আছে। এলিফেণ্ট কনজাৰ্ভেশ্যনৰ ষ্টেটাছৰ বিষয়ে জানি লওঁ আহক। এছিয়ান এলিফেণ্ট লিষ্ট এছ এ এণ্ডেঞ্জাৰ্ড অন আয়োচিয়ান ৰেড লিষ্ট চিটিজ এপেণ্ডিক্স 1। আয়োচিয়ানৰ যিখন ৰেড লিষ্ট আছে তাৰে এণ্ডেঞ্জাৰ কেটেগৰীত চিটিজ এপেণ্ডিক্স 1ত এছিয়ান এলিফেণ্ট অন্তৰ্ভুক্ত। আৰু ৱাইল্ড লাইফ প্ৰটেকশ্যন এক্ট চিডুল 1 আৰু 4ত এছিয়ান এলিফেণ্ট অন্তৰ্ভুক্ত কৰা হৈছে। আজিলৈ ইমানে। আশা কৰোঁ মোৰ ভিডিঅ'টিৰ জৰিয়তে আপোনালোকে উপকৃত হ'ব। আৰু ইতিমধ্যে মোৰ এনচিয়েণ্ট এণ্ড মিডিয়েভেল ইণ্ডিয়াৰ MCQৰ ছিৰিজ এটা কমপ্লিট কৰিছোঁ আৰু পলিটিৰ ছিৰিজ এটা চলি আছে। তাৰ উপৰি কাৰেণ্ট এফেয়াৰ্ছ প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যন আৰু এনচিয়েণ্ট আছাম বা আছাম হিষ্ট্ৰীৰ ওপৰত এটা ছিৰিজ চলি আছে। আপোনালোকে যদি ভিডিঅ'বোৰ চোৱা নাই, ডেছক্ৰিপশ্যনত লিংকবোৰ পাব, তাতে গৈ চাই ল'ব পাৰিব। আৰু ডেছক্ৰিপশ্যনতে মোৰ টেলিগ্ৰাম চেনেলৰ লিংক পাব, তাতে গৈ আপোনালোকে ভিডিঅ'বোৰৰ PDF ডাউনলোড কৰিব পাৰিব, যিবোৰ মই অলৰেডি টেলিগ্ৰাম চেনেলত আপলোড কৰি থৈছোঁ। আজিলৈ ইমানেই, ধন্যবাদ।